থৰিত বিশাল আতংকত বিনিয়োগকাৰী এছআইটিৰ হাতত পৰা বিশালৰ ফাইলৰ পাতে পাতে বিনিয়োগকাৰীৰ তথ্য বিনিয়োগকাৰীৰ তালিকাত ডিব্ৰুগড়ৰ বহু চিকিৎসক নামৰূপৰো বহু গণ্য মান্য লোকে বিশালৰ হাতত কোটি কোটি টকা তুলি দিয়াৰ তথ্য পাইছে বিশেষ তদন্তকাৰী দলে কেঁচু খান্দোতে সাপ ওলাইছে বিশালৰ অতীত খুচৰিছে এছ আই টিয়ে 2021 চনত বিশালে প্ৰতিষ্ঠা কৰা পুণ্টাৰ নামৰ ই কমাৰ্চ ছাইটৰ নথি পত্ৰ পৰীক্ষা কৰিছে আৰক্ষীয়ে কণ্ঠশিল্পী দীপ্তিনা ডেকাই মুকলি কৰা পুণ্টাৰত বিনিয়োগ কৰ পৰা কেনেকৈ আহিছিল তাৰ ওপৰতো নজৰ পৰিছে আৰক্ষীৰ 19 বছৰ বয়সতে পুণ্টাৰৰ মুখ্য কাৰ্যবাহী বিষয়া হৈছিল বিশাল ফুকন এমাহৰ ভিতৰতে পুণ্টাৰৰ অকাল মৃত্যুৰ আঁৰতো ৰহস্যৰ গোন্ধ পাইছে বহুজনে পুণ্টাৰত তলা ওলোমাৰ পাছত ট্ৰেডিং আৰু বিনিয়োগৰ অচিলাৰে ধন লুটাত নামিছিল বিশাল ফুকন পুণ্টাৰৰ পাছত পাৰ্চেলিয়া ফাৰ্মাচিউটিকেল কোম্পানীৰ মুখ্য কাৰ্যবাহী বিষয়া আছিল বিশাল 2024 চনৰ 10 ফেব্ৰুৱাৰীত মুকলি কৰা পাৰ্চেলিয়া কোম্পানীৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত আছিল বহু চেলিব্ৰিটিৰ লগতে ডিব্ৰুগড়ৰ একাধিক জ্যেষ্ঠ চিকিৎসক তেনে একাংশ চিকিৎসকে বিনিয়োগৰ বাবে কোটি কোটি টকাৰ কলা ধন বিশালক দিয়াৰ সন্দেহ কৰিছে তদন্তকাৰী আৰক্ষীয়ে এনে সন্দেহৰ আধাৰতে কাৰাগাৰতো বিশালক জেৰা চলাবলৈ সাজু হৈছে এছ আই টিৰ দল জেৰাৰ সুবিধাৰ বাবে ডিব্ৰুগড়ৰ পৰা গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰলৈ অনাৰ সম্ভাৱনা আছে বিশালক তদন্ত চলি থকাৰ মাজতে উন্মোচিত হৈছে চুমি আৰু বিশালৰ বিলাসী জীৱনৰ গোপন আখ্যান বিশ্বকৰ্মা পূজাত চুমিক উপহাৰ দিবলৈ বিশালে বুক কৰিছিল এখন ৰেঞ্জ ৰোভাৰ আনৰ ধনেৰে সঘনাই বিদেশ ভ্ৰমণ কৰা বিশাল আৰু চুমিৰ লেটেষ্ট ডেষ্টিনেশ্যন আছিল বালিদ্বীপ ইণ্ডোনেছিয়াৰ বালিলৈ বিশাল আৰু চুমিৰ সৈতে গৈছিল চুমিৰ মাক শাহুৱেকৰ লগতে কেইবাগৰাকীও আত্মীয় ডেৰ মাহ পূৰ্বৰ সেই বালিদ্বীপত মাকৰ সৈতে গৈছিল চুমিৰ এগৰাকী বিশেষ বান্ধৱী মন গলে ইটালী ডুবাই স্পেইন ভ্ৰমণ কৰা সেই বান্ধৱীগৰাকীও সোমাব পাৰে তদন্তৰ আওতাত বহু নামী দামী চিকিৎসক চেলিব্ৰিটি আৰু তালিকাত নাম থকা বিনিয়োগকাৰীক জেৰা চলালে ভেদ হ'ব 3 বছৰৰ ভিতৰত বিশালে 2000 কোটি টকা লুটি পুতি খোৱাৰ ৰহস্য ডিব্ৰুগড়ৰ পৰা জেচি মাহমেদৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ